हेलो गाइज मैं এতিয়া আছোঁ গুৱাহাটীত সো গুৱাহাটীত মই এটা বস্তু আপোনালোকক দেখাব বিচাৰিছোঁ মই এতিয়া খানাপাৰা পাৰ হ'লোঁ সো দেখাব বিচাৰিছোঁ যে ৰাতি ট্ৰাকবিলাকৰ কিমান উৎপাত থাকে সেইটোৱে মই দেখাব বিচাৰিছোঁ এইটো ট্ৰাক চাওক আৰু ডাম্পাৰ কেইটা আগত গৈছে পিছফালে আহি আছে ট্ৰাক ইমান ডাঙৰ ট্ৰাক ইমান স্পীডত চলায় কোনো ৰুলছ নাই সেইটোৱে মই দেখাব বিচাৰিছোঁ যে ৰাতি ট্ৰাক কেইটাৰ কেনেকৈ উৎপাত থাকে চ' এইবিলাক ট্ৰাক আছে এইবিলাক কেনেকৈ অভাৰটেক কৰিব পাৰে কিমান স্পীডত অভাৰটেক কৰিব পাৰে এইবিলাক যায় আৰু পিছফালে আহি আছে এইটো এটা ক'ৰ পৰা আহিবি ক'ত সোমাই দিয়ে মই আজি সেইটো কাৰণে পুৰা ট্ৰাকৰ ভিডিঅ' কৰিম যে ট্ৰাকবিলাক কেনেকৈ ইহঁতৰ ৰাতি উৎপাত কৰে সেইটো ভিডিঅ' কৰিম আজি মই हेलो गाइज वेलकम बैक टू माय यूट्यूब चैनल रास्तानकर सो मैं आज আহিছিলোঁ গুৱাহাটীত কিবা কামৰ কাৰণে এতিয়া মই ঘৰত গৈ আছোঁ চ' যোৰাবাট পাৰ হ'লোঁ এতিয়া আৰু মই আজি ভিডিঅ'টো বনাই আছোঁ কাৰণ কি মই বেছিভাগ টাইম ৰাতি আহোঁ গুৱাহাটীৰ পৰা চ' ৰাতি এই ট্ৰাকৰ বহুত উৎপাত থাকে সেইটো কাৰণে মই এই ভিডিঅ'টো কৰি আছোঁ যে ৰাতি ট্ৰাকবিলাক কেনেকৈ উৎপাত কৰে কেনেকৈ অভাৰটেক কৰে কেনেকৈ চলায় ঠিক আছে চাই থাকক পুৰা ভিডিঅ'টো চাওক সিহঁতে কেনেকৈ অভাৰটেক কৰি আছে কেনেকৈ চলাই আছে ৰাস্তা নাই তথাপিও অভাৰটেক কৰি আছে পিছফালেও আছে ট্ৰাক পিছফাল দি অভাৰটেক কৰি আছে পুৰা অভাৰটেক এইফালে চাই ৰাস্তা নাই চাইছে ৰাস্তা নাই কিন্তু এবাৰ এইফালে দি অভাৰটেক কৰি আছে চাইছে এইফালে ৰাস্তা নাই কোনফালে দি গৈছে চাওক চাইছে এইবিলাক হ'ল ৰাতিৰ ট্ৰাক আমি নাযাওঁ এইটো ৰাস্তা দি ট্ৰাক গুচি যায় বহুত দিগদাৰ এইটো কাৰণে ৰাতি গাড়ী চলাওঁতে সাৱধান হ'ব লাগে
চিধা ৰাস্তাত প্ৰব্লেম নাই, এই পাহাৰত প্ৰব্লেমটো বেছি হয়, কাৰণ কি এইটো ট্ৰাক মালৰ কাৰণে শ্ল' হৈ আছে আৰু পূৰা জাম হৈ আছে পিছফালে। চ' যাওঁ এইফালৰ পৰা। চ' এতিয়া টাইম হৈ গৈছে আপোনাৰ 9:30। মই যোৰাবাট ক্ৰছ কৰি আছোঁ আৰু লাহে লাহে। তাতে ঘৰ পাওঁতে 12টা বাজিব। ৰাতি গাড়ী চলাই ভালেই লাগে, কিন্তু আকৌ ডিষ্টাৰ্বো হয়, লাইটৰ কাৰণে, ট্ৰাকৰ কাৰণে, এইবিলাক আছে আৰু। চ' মই এতিয়া পাম সোণাপুৰ টোল গেট, আৰু মোৰ ফাষ্টেগ আছে, পেটিএম ফাষ্টেগ, আৰু 15 মাৰ্চৰ পিছত পেটিএম ফাষ্টেগ যাৰ আছে এইবিলাক চব ইনভেলিড হৈ গৈছে। বেলেঞ্চ থাকিলেও যদি ফাষ্টেগত বেলেঞ্চ থাকিলে টোলত আপুনি পে' কৰিব পাৰিব, কিন্তু ৰিচাৰ্জ কৰিব নোৱাৰিব। চ' যোনে যোনে ফাষ্টেগ ইউজ কৰি আছে পেটিএমৰ, ইহঁতৰ ফাষ্টেগ আৰু কাম নকৰে 15 মাৰ্চৰ পাছত। চ' মোৰো এতিয়া কাম নকৰিব, এতিয়া মোৰ কেছ পে'মেণ্ট কৰিব লাগিব ইয়াৰ পৰা। চাওঁ কিমান লয় সোণাপুৰ টোল গেট। नहीं है। कितना होगा? 270? फास्टैग रिचार्ज कर लीजिए, नहीं तो 270 रहेगा। यहाँ से कर लेते हैं? तो कुछ जमा करना पड़ेगा। साइड लगा कर लेते हैं? वो लगा लीजिए, रेट कुछ जमा करना पड़ेगा। कुछ जमा करना पड़ेगा? कोई आदमी दे दीजिए, नहीं तो आदमी दे दीजिए। आदमी यार कोई रख के रिचार्ज कर लीजिए, सिर्फ दिखाने के लिए रखना पड़ता हम लोगों को, ठीक है। कुछ जमा करके आगे लगा के रिचार्ज करिए, जब हो जाएगा आके ले लेना। पानी का बोतल? पानी का बोतल से क्या होगा? हाँ वही लगवा लेते हैं। जमा कर दीजिए, 500 जमा करिए, 60 तक दीजिए। सो 270 पे কৰিব লাগে ইহঁতৰ। চাওঁ কি হয় এতিয়া।
চ' ফাইনেলি আমাৰ ফাষ্টেগৰ কাম সেইখিনি হৈ গ'ল। এতিয়া আমি ইয়াৰ পৰা ওলাই আছোঁ সোণাপুৰ টোল গেটৰ পৰা। চ' গাইজ আপোনালোকক কৈ দিওঁ যে ফাষ্টেগ কিছুমান কোম্পানীয়ে বন্ধ কৰিলে, যেনেকৈ পে'টিএম এইবিলাক, সিহঁতৰ ফাষ্টেগ বন্ধ হৈ গ'ল। চ' ফাষ্টেগ নহ'লে যিমান টোল হয় আপোনাৰ পে' কৰিব লাগিব তাৰ ডবল। আৰু টোল গেটৰ পৰা আপোনালোকে যদি ফাষ্টেগ লয় সিহঁতে পূৰা আপোনাক লুটি দিব। মই পে' কৰিলোঁ এতিয়া 650 টকা। ফাষ্টেগ নতুন ল'লোঁ 650 টকাত। এনে আপুনি অনলাইনত পাই যাব 250, 300, 400 কোম্পানীৰ বেলেগ বেলেগ ৰেঞ্জ আছে। চ' সেইটোৱে আৰু অকণমান বেছি ল'লে হ'ব, একো নাই। এতিয়া টাইম হৈছে 10টা আৰু ফাষ্টেগ ল'লোঁ। এতিয়া গৈ আছোঁ লাহে লাহে। 10টা বজাত সোণাপুৰ টোল গেট ক্ৰছ কৰিলোঁ। এতিয়া আৰু কিমান টাইম লাগে যাওঁ চাওঁ। চ' আমি এতিয়া ৰহা পাম আৰু এইফালে অভাৰব্ৰিজ বনি আছে আৰু এইফালে ৰাস্তা চাওক কি বেয়া ৰাস্তা, গাড়ীৰ পূৰা তলৰ লাগি গৈ আছে পূৰা এইটো ৰাস্তাত। ইমান বেয়া ৰাস্তা হৈ গৈছে। আৰু টাইম হৈ আছে এতিয়া 11:15 বাজে। আমি ৰখা পাম এতিয়া আৰু আমি গৈ আছোঁ ছাৰ্ভিচ লেন দি। ৰাস্তা পূৰা বেয়া হৈ আছে, এফালে তলত লাগি গৈ আছে গাড়ীত, ইমান বেয়া ৰাস্তা। এনেতো বেয়া ৰাস্তা আকৌ স্পীকাৰ আছে। চ' আমি এতিয়া ব্ৰিজ পালোঁ আৰু ব্ৰিজৰ আধা লাইট বন্ধ আছে আৰু আধা অন আছে। লাইটটো কিহৰ কাৰণে বন্ধ কৰি ৰাখে এইটো ক'ব নোৱাৰোঁ। এইটো চাব পাৰে দুটা ব্ৰিজৰ একে অৱস্থা, আধা লাইট বন্ধ আধা লাইট খোলা। চ' ইয়াৰ পৰা লাইট চাব আকৌ ঠিক আছে। চ' গাইজ যাওঁ এতিয়া ঘৰলৈ, ৰাতি বহুত হৈ গৈছে, 12:30 বাজিলে ইয়াতে আৰু 10 মিনিট লাগিব ঘৰ পাওঁতে পাওঁতে। চ' কেনেকৈ লাগিলে আজি ভিডিঅ'টো কমেণ্ট কৰি জনাব। আৰু যোনে যোনে আজি ফাৰ্ষ্ট টাইম চাইছে প্লিজ ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব। ঠিক আছে গাইজ, বাই বাই, লাভ ইউ, হেভ এ নাইচ ডে, টেক কেয়াৰ।